Hello everyone, good morning. কি খবৰ আপোনালোক আশা কৰো সকলোৰে ভাল মই পিংগে মই নতুন এটা ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আইয়া আমাৰো হাই কৈ দিয়া মোৰ লাজ কৈছে ইউ হাই অ' ন ডাঙৰ হাই কৈ দিয়া আই ইউ হাই এপিনে আমি বাহিৰত গলে যাবলৈ আহিছো এইফালে এতিয়া এই বৰতাহঁতৰ ঘৰৰ পিনেদি আমাৰ বাহঁতৰ ঘৰলৈ যাব লাগে মানে মোৰ মানুহজনৰ বাইকৰ ঘৰলৈ এয়া হৈছে মাজু বৰতা আমাৰ আৰু এইপিনেহঁতৰ এতিয়া ঘৰৰ কাম লাগি আছে আৰু ইহঁতৰ এইডোখৰত থাকিবলৈ খুব ভাল আৰু এতিয়া ছোৱালীকেইজনীও নাই আচলতে ইহঁতৰ ঘৰৰ পৰা ভাগত দিছে দুদিনীয়াকৈ পাতিব তাৰ কাৰণে সকলো চব এতিয়া নামঘৰত কাম লগাই আছেগৈ ইয়াত অকল দুবাৰহে আছিলে ঘৰত এতিয়া আমি অকণমান দেৰি থাকিম তাৰপৰা আৰু যামগৈ এতিয়া দুবাৰে চাহ বনাই আছে আৰু এইপিনে এতিয়া মই ৰুটিকেইটা দুবাৰ বেলি দিলে মই এতিয়া পুৰি লৈছোঁ আৰু এইফালে এতিয়া আমি আহিলোঁ কাৰণ পাহিও স্কুলৰ পৰা আহিব তাই অকলে নহ'লে ঘৰত থাকিব লাগিব বেছি দেৰি থকা নাই অলপ খবৰটো লৈ আহিছোঁ আমি সি ঘৰ পালেগৈ ঘৰ গ'ল পাহি অঁ কেনেকে মায়ে হামিটো হেল্ল' এভৰিৱান এতিয়া বাজিলে গধূলি ছটা আৰু পাহি নাই এতিয়া সৰু হৈ আছে আৰু আমি ডাঙৰে মই টিভি চাইছো নে ডাঙৰ অ' কোনে ফোন কৰিলে না হাই কৈ দিয়া এতিয়া আমি বনাবলৈ লৈছিলোঁ পপকৰ্ণৰ পেকেট পাহিয়ে ইয়াত তিনিটা আনি থৈছে তাই এটা বনাওঁ নাই খাবানে এইটো খাবানে পপকৰ্ণ খাবানে পপকৰ্ণ খাবানে খাবা চা এইপিনে চাই দিয়া আকৌ ভালকৈ অ' কি হ'ল তুমি চাই থাকা দেই মই তোকে বনাই নিম দেই অঁ কৈ দিয়া হ'ব কৈ দিয়া দেই কৈ দিয়া দেই উঠিলা নি অ' তুমি ইয়াৰ পালাহি ভনী উঠিলা কাৰণে ইয়াৰ পালাহি অ' ৰৈ থকা নাই হে তাই এইবোৰ এৰি থৈ আহিছে মাম মাম এইবোৰ চোৱাহি হা তোমাৰ পিনে দেখোন এইটো ওলাই দে পেটটো পেটটি ওলাই দে দেখোন তুমি শুই আছিলা ন কাপোৰ নাই পিন্ধা যে এতিয়া কাপোৰ পিন্ধিবা দেই কাপোৰ এটা আনোগে আৰু এইপিনে ভাই মানে খানা বনাই আছে এতিয়া আমি ইয়াত চাবলৈ আহিছোঁ ইহঁতি আচলতে আমনি কৰিছে মই সেইকাৰণে ভিতৰৰ পৰা লৈ আহিছোঁ তাহাঁতক ইহঁতি ইভাগে কেতিয়াবা ইয়াতে থাকেহি ভাই মানুহৰ লগতে এইপিনে ফুলকবিয়ে আলুৱে বিলাহী দি পিনি পনীৰ বনাইছে আৰু ভাত আজি সেইভাগে বনাবলৈ কৈছোঁ আৰু এইপিনে আমাৰ বাহিৰত এতিয়া কুকি বহি আছে আৰু আমাৰ কুকি বৰ উৎপাত উৎপাত অঁ আমাৰ কুকি বৰ উৎপাত মানুহ ওচৰলৈ আহিলে একদম ডিঙিলৈকে জঁপিয়াব তাই কুকি ৱা ৱা থাকিব নাই পোৱা ন ঐ ঐ
Bye bye. Thakbe to hui thakbe de. Oja hui thakbe jao. Bye bye. Ama kanduiye kandi ase. Yeah, I'm going to go to the house. Oh, boy, I'm going to go to the house. Oh, Moku, I will let a poo beside you. If not a Muhara, one. Bye bye. Please like, share, and subscribe. Comment. Bye bye. Good night. Moina. Good night. Good night. Bye bye. Bye. Sumura, Heidi, Sumura. Oh, how high is